পৃথিৱীখন কেৱল আমাৰ বুলি ভাবিছিলোঁ। কথা আদিত্যপ্ৰাণ গোস্বামী, আবৃত্তি প্ৰকাশ দত্ত। ভুল হৈছিল বন্ধু, আমাৰ ভুল হৈছিল। সেয়ে আজি প্ৰকৃতিৰ অভিশাপত দগ্ধ আমাৰ কেঁচা কলিজাৰ সেউজীয়া সপোনবোৰ। এবাৰ মনত পেলোৱাচোন বন্ধু, ভগৱানক ভেঙুচালি কৰি কৰি প্ৰকৃতিক কন্দুৱাই দুহাতৰ পাপ ধুবলৈ মন্দিৰ মছজিদ গীৰ্জালৈ কিমান বাৰ যে গলো। হিচাপ আছে জানো তোমাৰ বা মোৰ? ভাবিছিলো ভগৱানো এদিন আমাৰ ওচৰত বিক্ৰী হৈ যাব, কিন্তু নহল। আমি ভবাৰ দৰে একোৱেই নহল। প্ৰকৃতিৰ গোচৰত ভগৱানৰ বিচাৰত দুভৰিত এতিয়া পৰাধীনতাৰ শিকলি। মহামাৰীয়ে এতিয়া সকলো সময়তে আমাক খেদি ফুৰে মৃত্যুৰ মৃদং বজাই। আৰু আমি জীয়াই থকাৰ হেঁপাহত বাৰে বাৰে ভগৱানক বিচাৰি হাহাকাৰ কৰিছো, ভগৱান তুমি ক'ত? মন্দিৰত, মছজিদত নে গীৰ্জা? এবাৰ ভাবাচোন বন্ধু, পিঞ্জৰাকে পৃথিৱী বুলি ভাবিবলৈ আৰম্ভ কৰা বনৰ জীৱবোৰৰ উদাস বন্দিত্ব উপভোগ কৰোঁতে ভবা হৈছিল নে কেতিয়াবা সিহঁতৰ স্বাধীনতাৰ কথা? ভবা হৈছিল নে গছবোৰ কাটোতে চৰাইবোৰ ক'ত থাকিব? আমি আমাৰ স্বাধীনতাৰ শ্লোগান আওৰাই নদীবোৰ ভেটোতে, পাহাৰবোৰ খান্দোতে ভবা হৈছিল জানো কেতিয়াবা প্ৰকৃতিৰো যে স্বাধীনতা থাকিব পাৰে? এতিয়া চোৱা বন্ধু, ভালকৈ চোৱা, মানুহে মানুহক দিয়া স্বাধীনতাৰ সোৱাদ। মানুহ আজি মানুহৰ ওচৰত অসহায়, নিৰুপায়, অকলশৰীয়া। আজি মানুহ মানুহৰ পৰা গৃহবন্দী মানুহে অসহায় হৈ আজি কেৱল চাইছে প্ৰকৃতিৰ স্বাধীনতা। আচলতে সেইটোৱেই আমাৰ ডাঙৰ ভুল আছিল বন্ধু, ডাঙৰ ভুল। পৃথিৱীখন আমি আমাৰ বুলি ভাবিছিলোঁ, কেৱল আমাৰ।